ষ্টুডেণ্টছ মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী এক্সামলৈ আৰু বেছিদিন নাই এতিয়া মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী বেছিদিন নাই বুলি আমি জানো যদিও বহুতো ষ্টুডেণ্টৰ কিন্তু এতিয়াও পঢ়াত মন নপঢ়ে তেওঁলোকে পঢ়িবলৈ এতিয়াও মন নাযায় পঢ়াৰ টেবুলত বহি পেলাই তেওঁলোকৰ পঢ়িব মন নাযায় যাৰ ফলত বহুতো ছাত্ৰ ছাত্ৰী আগন্তুক সময়ত এটা ডাঙৰ বিপদৰ সন্মুখীন হ'বলৈ গৈ আছে কাৰণ মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী কিমান ইম্পৰ্টেণ্ট সেইটো মই ক'বলগীয়া নহয় কাৰণ সকলোৱে জানে সেই কথাষাৰ তো আজিৰ ভিডিঅ'ত আমি ডিছকাছ কৰিব গৈ আছোঁ যে ছাত্ৰ ছাত্ৰীসকলৰ এই পৰীক্ষাৰ আগে আগে এই কম দিন থকাৰ পিছতো তেওঁলোকৰ পঢ়াত কিয় মন বহা নাই যদি সেই কাৰণকেইটা হয়তো হয়তো তেওঁলোকে জানে হয়তো উপলব্ধি কৰিব পৰা নাই গতিকে সেই ছটা কাৰণ আজি আমি ডিছকাছ কৰিম ছটা কাৰণ যাৰ ফলত ছাত্ৰ ছাত্ৰীসকলৰ এই পৰীক্ষাৰ আগতো পঢ়াত মন বহা নাই আৰু সেই কাৰণকেইটা যদি আমি শুধৰাব পাৰোঁ তেতিয়াহ'লে আমিও এটা কি কৰিব পাৰিম ভাল ৰিজাল্ট কৰিব পাৰিম তেন্তে জানি লওঁ অহা সেই ছটা কাৰণ পঢ়াত এই পৰীক্ষাৰ আগত পঢ়াত মন নবহাৰ প্ৰথম কাৰণটো হৈছে ডেডিকেশ্যন আমি ষ্টাৰ্টিঙতে যেতিয়া আমাৰ একাডেমিক ইয়াৰটো ষ্টাৰ্ট হৈছিলে মেট্ৰিকতে হওক বা হায়াৰ ছেকেণ্ডেৰী হওক যেতিয়া আমি দশম শ্ৰেণীলৈ উত্তীৰ্ণ হৈছিলোঁ বা দ্বাদশ শ্ৰেণীলৈ উত্তীৰ্ণ হৈছিলোঁ তাৰপিছতে আমাৰ এটা মানে মনত এটা আমাৰ সংকল্প আছিল যে আমি কি কৰিম এইবাৰ ৰিজাল্টটো ভাল কৰিম এইবাৰ মই মেট্ৰিকত এটা ভাল ৰিজাল্ট কৰিম বা মই এইবাৰ হায়াৰ ছেকেণ্ডেৰীত ভাল ৰিজাল্ট কৰিম কিন্তু লাহে লাহে তেওঁলোকে কি কৰিলে ছাত্ৰ ছাত্ৰীসকলে কি কৰিলে সেই প্ৰথম অৱস্থাত যোনটো ডেডিকেশ্যন আছিল যোনটো তেওঁলোকে ভাবিছিলে সেইটো তেওঁলোকে নিজৰ যোনটো এইম আছিলে সেই এইমৰ পৰা দূৰত আহি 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 আজি পৰীক্ষাৰ আগলৈকে তেওঁলোকে কি হৈছে সেই ডেডিকেশ্যনটো তেওঁলোকৰ অহা নাই তেওঁ প্ৰথম অৱস্থাত যোনটো ভাবিছিলে তেওঁলোকে সেইটো ভবাই এৰি দিলে ক'ৰবাত নহয় ক'ৰবাত তেওঁলোকে নিজকে মনাই ল'লে তেওঁলোকে নিজে মানি ল'লে যে মই হয়তো এইটো ৰিজাল্ট কৰিব নোৱাৰিম তেওঁলোকে মানি ল'লে যে মই তেওঁলোকে যদি ভাবিছিলে যে মই ফাৰ্ষ্ট ডিভিজন পাম তেওঁলোকে এতিয়া মানি লয় যেনে মই ফাৰ্ষ্ট ডিভিজন পাব নোৱাৰিম মই এবাৰ ছেকেণ্ড ডিভিজন বা থাৰ্ড ডিভিজন পালেই হৈ যাব মোৰ তেওঁলোকে সেই কথাষাৰ তেওঁলোকে নিজৰ মনকে বুজাই ল'লে যাৰ ফলত তেওঁলোকৰ যোনটো পঢ়াৰ মুড থাকিব লাগিছিল এই পৰীক্ষাৰ আগত সেই পঢ়াৰ মুডটো তেওঁলোকৰ গুচি গ'ল যাৰ ফলত তেওঁলোকে এতিয়া পৰীক্ষাৰ আগলৈকে তেওঁলোকে কিন্তু পঢ়িবলৈ মন নাযায় তেওঁলোকে যিহেতু তেওঁলোকৰ টাৰ্গেটটোৱে বাদ দি দিলে টাৰ্গেটটো যিহেতু বাদ দি দিলে তো তেওঁলোকৰ সেই পঢ়াত মন নোযোৱাটো এটা সাধাৰণ কথা হৈ পৰিল তো যাৰ ফলত এতিয়াও ছাত্ৰ ছাত্ৰীসকলে তেওঁলোকে পঢ়ি পঢ়িব ভয়ে হয় কিন্তু পঢ়াত কিন্তু তেওঁলোকৰ ধ্যান নাথাকে তেওঁলোকৰ এক্সট্ৰা কথাবিলাক তেওঁলোকৰ মাইণ্ডলৈ আহি থাকে তো সেইটো হৈছে প্ৰথম কাৰণ মন নভাৰ দ্বিতীয় কাৰণটো হৈছে পাৰ্চনেল প্ৰব্লেম তো পাৰ্চনেল প্ৰব্লেম বা ব্যক্তিগত সমস্যা বিভিন্ন ধৰণৰ হ'ব পাৰে এতিয়া যেতিয়া আমাৰ পঢ়াৰ চিন্তাতকৈ আমাৰ ব্যক্তিগত সমস্যাৰ চিন্তা আমাৰ মূৰত সোমাই পৰে তেতিয়া আমাৰ পঢ়াত মন নবহে সেইটো আমাৰ পৰীক্ষাৰ আগতে হওক পৰীক্ষাৰ এদিন আগতে হওক বা পৰীক্ষাৰ দুদিন আগতে হওক তেতিয়া কিন্তু যেতিয়া আমাৰ ব্যক্তিগত সমস্যা বেছি হ'ব তেতিয়া কিন্তু আমাৰ পঢ়াত কেতিয়াও মন নবহে এতিয়া ব্যক্তি ব্যক্তিগত সমস্যা বুলি ক'লে বিভিন্ন ধৰণৰ ব্যক্তিগত সমস্যা হ'ব পাৰে কাৰোবাৰ ঘৰুৱা সমস্যা হ'ব পাৰে কাৰোবাৰ আকৌ লাভ লাইফো হ'ব পাৰে ত' লাভ লাইফৰ কথা ক'বলৈ গ'লে আজিকালি ছাত্ৰ ছাত্ৰীসকলৰ মাজত প্ৰায়ে দেখা যায় এনেধৰণৰ সমস্যাসমূহ তো ইয়াত মই এটা বস্তু ক'বলৈ বিচাৰিম যে যি কৰিছা আগত কৰিছা পিছত কৰিছা সেইটো প্ৰব্লেম নাই কিন্তু বস্তুটো এইকেইদিন কমচে কম এৰি দিয়া এইবিলাক বস্তু এইকেইদিন কমচে কম ষ্টপ কৰি ৰখা কাৰোবালৈ কথা পতা বা ক'ৰবাত যোৱা সেইবিলাক বস্তু এতিয়া ষ্টপ কৰিব হ'ল নহ'লে পিছত কিন্তু পস্তাবলগীয়া হ'ব পিছত তোমালোকে কান্দিলেও কিন্তু এইবিলাক দিন ঘূৰি নাহে কাৰণ পৰীক্ষাৰ আগত ইমান ইমান এটা মানে কি ইম্পৰ্টেণ্ট সময় গৈ আছে আমাৰ হাতৰ পৰা এটা এটা দিনৰ আমাৰ এতিয়া ভেলু আছে তো এটা এটা দিন যদি তোমালোকে তেনেকৈ লছ কৰা বা ব্যক্তিগত সমস্যা বেলেগো হ'ব পাৰে তোমালোকৰ ত' ঘৰুৱা সমস্যা হ'ব পাৰে তো ঘৰুৱা সমস্যা যদি হয় তোমালোকৰ পেৰেণ্টছৰ লগত কথা পতা বা তোমালোকে ট্ৰাই কৰা যে তোমালোকে সেই সমস্যাৰ পৰা কেনেকৈ আঁতৰি থাকিব পাৰা সেইটো ট্ৰাই কৰা কাৰণ পঢ়াটো যিহেতু নিজৰ গতিকে আমি সেইটো নিজে নিজে ভাবিব লাগিব যে মই সেইটো বা কেনেকৈ আঁতৰি থাকিম সমস্যাটো বিভিন্ন ধৰণৰ হয় কিন্তু আমি যেতিয়া ইম্পৰ্টেঞ্চ কাক দিম আমাৰ পঢ়া সমস্যাক বেছি ইম্পৰটেঞ্চ দিম ত' তেতিয়া আমাৰ কি হ'ব পঢ়াত মন বহিব আমি যদি বেলেগ বেলেগ দিশত যদি আমি চিন্তা কৰি থাকোঁ সেইটো দিশত আমাৰ মাইণ্ডটো গৈ থাকিব গতিকে তোমালোকে এতিয়া এতিয়াৰ বাবে এইটো সময়ৰ বাবে তোমালোকে ডাঙৰ সমস্যাটো হৈছে পঢ়াৰ সমস্যা গতিকে পঢ়াৰ সমস্যাটো সমাধান কৰিহে বাকী সমস্যাত তোমালোকে ধ্যান দিব লাগিব সেইকাৰণে তোমালোকে প্ৰথমতে পঢ়াটো প্ৰথমতে ৰাখা ফাৰ্ষ্ট তোমালোকৰ যোনটো প্ৰায়ৰিটি আছে সেইটো পঢ়াক দিয়া তাৰপিছতে বেলেগ প্ৰব্লেমবিলাক তোমালোকে চাবা মোৰ আগত পঢ়াত মন নবহাৰ থাৰ্ড ৰিজনটো হৈছে যে বহুত ছাত্ৰ ছাত্ৰীয়ে ভাবে যে বহুত দিন আছে ত' সেইটো এটা মেইন ৰিজন হয় ত' বহুতো ছাত্ৰ ছাত্ৰীয়ে ভাবে যে দুমাহ আছে মই কৰি দিম বা মই কৰি পেলাম ত' এই বহুত দিন থকা যোনটো কনচেপ্ট ছাত্ৰ ছাত্ৰীসকলৰ মাইণ্ডত ঘূৰি আছে সেইটো আমি আঁতৰাব লাগিব সেইটো আমি নিজে আঁতৰাব লাগিব আমি তাৰ কাৰণে এটা বস্তু কৰিব পাৰোঁ আমি ডেজ কেইটা লিখিব পাৰোঁ ধৰা এতিয়া আমাৰ আছে টু মান্থ আছে আমাৰ এটা টু মান্থ আছে তোমালোকে চাৰ্ট বনালা টু মান্থৰ অলপ টাইম লাগিব ধৰা ত' ওৱান টু তোমালোকে ছিক্সটি লিখিলা ওৱান টু ছিক্সটি এটা এখন মানে কপিত কপিত ন ছৰি ত' এটা পেজত তোমালোকে ওৱান টু ছিক্সটি লিখিলা ত' ছিক্সটি ডেইজ আছে ধৰি ল'লোঁ আমি ত' নেক্সট দিন তোমালোকে ছিক্সটি পৰা কাটি আহিলা ছিক্সটিটো কাটিলা আৰু তাৰপিছত দিনাখন ফিফটি নাইনটো কাটিলা ত' তেনেকৈ কাটি কাটি আহি থৈ গ'লে তোমালোকে মাইণ্ডত এটা থাকিব যে ইমানখিনি ডেইজ আছে মাত্ৰ ইমান দিন আছে মাত্ৰ ইমান দিন আছে ত' সেইটো বস্তু কি কৰিব মাইণ্ডত পুষ্ট কৰি থাকিব আমি যেতিয়া চা চাওঁ আমাৰ পেজটো ত' চাম যে অঁ মাত্ৰ এইকেইটা দিন আছে আকৌ নেক্সট ডে আকৌ কাটি আৰু এটা কাটিলোঁ তেতিয়া আমাৰ মাইণ্ডত থাকিব যে অঁ পৰীক্ষালৈ বেছি দিন নাই ত' সেইটো বস্তু তোমালোকে কৰিব পাৰিবা আৰু কেতিয়া নাভাবিবা যে বহুত দিন আছে আমি যিমান দিন পাইছোঁ সিমান দিন আমাৰ কাৰণে কিন্তু কম আৰু বেছিদিন নাই ছাত্ৰ ছাত্ৰীসকলে এইটো কথাই কিবা বুজি নাপায় মই গম নাপাওঁ কিন্তু তেওঁলোকে জাষ্ট ভাবি থাকে বহুত দিন আছে মোৰ হৈ যাব হৈ নাযাব আমি সদায় থাকিব লাগিব যে আমি কৰ্চ কমপ্লিট কৰি আমি ৰিভিজন যিমান দিন থাকিব আমি সিমান ৰিভিজন দিব পাৰিম আৰু সিমান আমাৰ কি হ'ব ডাউটবিলাক ক্লিয়াৰ হ'ব গতিকে বহুত দিন আছে বুলি নাভাবি তোমালোকে জাষ্ট নিজৰ পঢ়াখিনি কমপ্লিট কৰা ৰিভিজন দিয়া যিমান পাৰা তোমালোকে ৰিভিজন দি থাকা পৰীক্ষাৰ আগত বঢ়া পৰীক্ষাৰ আগত পঢ়াত মন নভাৰ ফৰ্থ কাৰণটো হৈছে যে ছাত্ৰ ছাত্ৰীসকলে ব্লেম কৰি থাকে ছাত্ৰ ছাত্ৰীসকলৰ এতিয়া ডাঙৰ ব্লেমটো হৈছে যে ছাৰ আমিতো বেছিদিন নাপালোঁ আমি পৰীক্ষা আহি গ'ল আমিতো আমাৰ ষ্টাৰ্ট হৈছিল ইমানৰ পৰা আমাৰ ওৱান ইয়েৰো ভালকৈ নহ'ল পৰীক্ষা পাতি দিলে আমাৰতো স্কুলতে পঢ়োৱা নাই আমাৰতো টিউশ্যনত কমপ্লিট হোৱা নাই স্কুলতো কৰ্চ কমপ্লিট হোৱা নাই তো মই সেইটো কোৱা নাই যে তোমালোকে মিছা কথা কৈছা সঁচা কথা গোটেইখিনি সঁচা কথাই কিন্তু এইখিনি কোৱাৰ পিছত আমাৰ কি হ'ব আমাৰতো পৰীক্ষাটো পিছুৱাই নিদিয়ে বা আমাৰ চিলেবাছটো ৰিডিউচ কৰি নিদিয়ে আমি সেইখিনি ফেচ কৰিবই লাগিব যোনটো আমাৰ ওচৰত পৰিছে এইটো আমি ফেচ কৰিবই লাগিব কমপ্লেইন কৰি লাভ নাই এতিয়া এইটো সময়ত কমপ্লেইন কৰি আমি যদি ভাবি থাকোঁ পঢ়াত বহি পঢ়াত টেবুলত বহি যদি আমি ভাবি ভাবি থাকোঁ যে এইখিনিতো মোৰ কমপ্লিট নহ'ল কিয় ইমান সোনকালে পৰীক্ষাটো পাতি দিলে পৰীক্ষাটো পিছুৱাই কিয় নিদিয়ে তো পৰীক্ষাটো কিবা প্ৰকাৰে পিছুৱাব পাৰি নেকি সেইবিলাক যদি তোমালোকৰ মাইণ্ডত আহি থাকা তোমালোকৰ পঢ়াৰ কিন্তু একেবাৰে মন নবহিব আৰু বহুতো ছাত্ৰ ছাত্ৰীৰ প্ৰব্লেম হৈছে তেওঁলোকে ভাবি আছে যে পৰীক্ষাটো আৰু পিছুৱাই নিদিলে কিয় তেওঁলোকে গ্ৰুপত ডিছকাছ কৰে যে পৰীক্ষাটো আৰু পিছুৱাই দিব লাগিছিলে আমাৰ এইটো কমপ্লিট নহয় আমাৰ সেইটো কমপ্লিট নহ'ল তো কমপ্লিট নহ'ল যদি তোমালোকে ট্ৰাই কৰা যেনে তেনে তোমালোকে সেইখিনি কমপ্লিট কৰিবলৈ আৰু এতিয়া কমপ্লেইন কৰি লাভ নাই কমপ্লিট কৰি লাভো নহ'ব পৰীক্ষা কিন্তু কেতিয়াও পিছুৱাই নিদিয়ে সেই ছেইম ডেটতে হ'ব প্ৰব্লেমটো আছে প্ৰব্লেমটো চবৰে হৈছে গতিকে এতিয়া আমি চাব লাগিব যে সেই প্ৰব্লেমখিনিৰ পৰা আমি কিদৰে হাত সাৰিব পাৰোঁ কিদৰে আমি কৰ্চটো কম সময়ৰ ভিতৰতে কমপ্লিট কৰিব পাৰোঁ ক'ৰবাত স্কুলতে গৈ হওক বা কাৰোবাৰ সহায় লৈ হওক সেইখিনি যোনখিনি হোৱা নাই তোমালোকে অতি সোনকালে কমপ্লিট কৰি তোমালোকৰ পৰীক্ষাত বহিবই লাগিব আৰু তাৰ বাবে তোমালোকে ব্লেম নকৰি নিজকে বুজোৱা যে মই যেনেকৈ হওক কি কৰিম এবাৰ এটা ভাল ৰিজাল্ট কৰিম মোক গোটেইখিনি কৰ্চ কমপ্লিট কৰি তাৰপিছত মই ভালদৰে পঢ়ি মই এটা ভাল ৰিজাল্ট কৰিবই লাগিব সেইটোত মানে ভাবিব লাগিব পৰীক্ষাৰ আগত মন নবহাৰ ফিফ কাৰণটো হৈছে মোবাইল ফোন এতিয়া মোবাইল ফোনে কিন্তু বহুতো ছাত্ৰ ছাত্ৰীক ক্ষতিগ্ৰস্ত কৰিছে এতিয়া বহুতো ছাত্ৰ ছাত্ৰীয়ে ভাবে যে মই কাইলৈ পৰা মোবাইল নধৰোঁ মই কাইলৈ পৰা ভালকৈ পঢ়িম মই কাইলৈ পৰা মোবাইলটো নুচোঁ হা কিন্তু পিছৰ দিনাখন আকৌ নোৱাৰে পিছদিনাখনে আকৌ কি কৰে তেওঁলোকে আকৌ মোবাইলটো ছেইম ছেইমৱে তেওঁলোকে আগৰ দি আগৰ দিনাখন যোনটো মানে ভাবিছিলে যে মই মোবাইলটো নুচোঁ ছেকেণ্ড দিনাখন কি কৰিলে ঠিক ছেমে কামটো কৰিলে আকৌ ছেকেণ্ড দিনাখনতে ভাবিলে যে মই কাইলৈ পৰা মোবাইলটো নুচোঁ থাৰ্ড দিনাখনো ছেইম কাম কৰিলে তো এনেকৈ কি হয় তেওঁলোকে মোবাইল ধৰি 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 কি হয় টাইমটো পাছ কৰি আছে পঢ়াৰ সময়খিনি আমাৰ মোবাইলটোৱে কি প্ৰব্লেম কৰা জানে আমি যেতিয়া মোবাইলটো হাতত লওঁ আমি ভাবোঁ যে এক মিনিটৰ আমি মোবাইলটো ল'ম কিন্তু তাত মেছেজ এটা আহিলে বা কিবা ফেচবুকে চলালোঁ বা যিকোনো ছ'চিয়েল মিডিয়া হ'ব পাৰে তাত সোমোৱাৰ লগে লগে টাইমটো কিদৰে যায় আমি গমেই নাপাওঁ তো মোৰ ক্ষেত্ৰতো তেনেকুৱা হয় তো গতিকে আমি মোবাইলটোৰ পৰা যিমান পাৰোঁ আমি আঁতৰি থাকিব চেষ্টা কৰিব লাগে ইমান পাৰা তোমালোকে কি কৰিবা মোবাইল ফোনটো প্ৰমিচ কৰিছা যদি ভালদৰে প্ৰমিচ কৰিবা যে কাইলৈ বা মই মোবাইলটো মই নুচু এটলিষ্ট পঢ়া সময়তো তোমালোকে মোবাইলটো একেবাৰে লগত নল'বাই একেবাৰে নল'বা পঢ়া সময়ত পঢ়াৰ পিছত ধৰা আধা ঘণ্টা ধৰিলা বা আধা ঘণ্টা তোমালোকে চালা সেইটো প্ৰব্লেম নাই কিন্তু মোবাইল লৈ বহাটো কমপ্লিটলি বন্ধ কৰা মোবাইলে কিন্তু মই বাকীকেইটা যিমান ৰিজন দিলোঁ তাতকৈ চবতছে বেছি ক্ষতি কৰা ৰিজনটো হৈছে আমাৰ মোবাইল ফোন মোবাইল ফোনে ছাত্ৰ ছাত্ৰীসকলক এই পৰীক্ষাৰ আগতো ছিৰিয়াছ হ'ব কেতিয়াও নিদিয়ে কেতিয়াও ছিৰিয়াছ হ'ব নিদিয়ে মোবাইল ফোনে তো মোবাইল ফোনে কি কৰে তেওঁলোকৰ যোনটো টাৰ্গেট আছে ছাত্ৰ ছাত্ৰীসকলৰ তাৰ পৰা কিন্তু দূৰত ৰাখি দিয়ে ত' মোবাইল ফোনত জৰিয়তে আমি কিদৰে টাইমটো গৈ আছে আমি নিজে গম নাপাওঁ গতিকে যিমান পাৰা মোবাইল ফোনৰ পৰা এতিয়াৰ পৰা এতিয়াৰ পৰা তোমালোকে আঁতৰি থাকিবলৈ চেষ্টা কৰা তাৰ আগত পঢ়াত মন নবহাৰ ছিক্সথ আৰু লাষ্ট কাৰণটো হৈছে বহুতো ছাত্ৰ ছাত্ৰী কিন্তু এতিয়াও চিৰিয়াছ নহয় পঢ়াক লৈ পেলাই তেওঁলোকে চিৰিয়াছ নহয় বহুতো ছাত্ৰ ছাত্ৰীয়ে তেওঁলোকে নিজৰ পঢ়াৰ টাৰ্গেটে ছেট কৰা নাই যে মই এইটো মেট্ৰিকত এইটো ৰিভিজন পাব লাগিব বা এইটো ৰিজাল্ট মই কৰিব লাগিব যাৰ ফলত তেওঁলোকে পঢ়িব বহি পেলাই বহেতো হয় তেওঁলোকে পঢ়িবলৈ কেতিয়াবা বহে বহাৰ পিছতো তেওঁলোকে কিন্তু পেজ দুদিয়াই থাকে কিন্তু নবহে পঢ়াৰ টেবুলত বহি পেলাই বেলেগ চিন্তা কৰি থাকে তো যাৰ ফলত তেওঁলোকৰ টাৰ্গেট নথকাৰ ফলত তেওঁলোকৰ পঢ়িবলৈ মনে নাযায় কাৰণ তেওঁলোকে নেজানে তেওঁলোকে কি ৰিজাল্ট কৰিব তেওঁলোকৰ মতে জাষ্ট পঢ়িব লাগে পৰীক্ষাত বহিব লাগে পাছ ফেইল যি কৰোঁ দেখা যাব তো তেনেধৰণৰ চিন্তা ভাৱনাই কি কৰে ছাত্ৰ ছাত্ৰীসকলক পঢ়াৰ পৰা আঁতৰাই ৰাখে তেওঁলোকে কেতিয়াও চিৰিয়াছ হ'ব নোৱাৰে পঢ়াত আৰু পঢ়া মানে এনেকুৱা হ'লে এনেকুৱা চিন্তাধাৰা হ'লেতো অবভিয়াছলি কি হ'ব অ পৰীক্ষাৰ আগত পৰীক্ষাৰ এদিন আগতো তেওঁলোকে কিন্তু চিৰিয়াছ নহ'ব নপঢ়ি পেলাই একজাম দিবলৈ যাব যাৰ ফলত ধৰ কি হ'ব ৰিজাল্ট তোমালোকে গম পাইছাই গতিকে যিসকল ছাত্ৰ ছাত্ৰী এইটো মাইণ্ডচেট লৈ পেলাই চলি আছে তেওঁলোকক মই ৰিকুৱেষ্ট কৰিম যে এতিয়াও ধৰা প্ৰায় দুমাহ আছে দুমাহতে তোমালোকে যদি অলপ ট্ৰাই কৰা এটলিষ্ট পাছ কৰি যাবা একো যদি পঢ়া নাই একেবাৰে জিৰ' পৰা ষ্টাৰ্ট কৰা তথাপিও তোমালোকে যদি ভালদৰে অলপ ষ্টাডি কৰি যোৱা এতিয়াও কিন্তু পাছ কৰাৰ চান্স আছে এটলিষ্ট পাছ কৰিব পাৰিব বুলিয়ে মই কৈছোঁ এটলিষ্ট পাছ কৰিব পাৰিবা তো গতিকে এতিয়াও টাইম ৱেষ্ট নকৰি পঢ়াত এইকেইদিন যিদিন আছে সেইকেইদিন তোমালোকে ভালদৰে ইউজ কৰা আৰু ইউজ কৰি এটা ভাল ৰিজাল্ট কৰিবলৈ চেষ্টা কৰা এটা টাৰ্গেট ছেট কৰা তাৰপিছত পঢ়ি চোৱা ত' এইখিনি আছিলে ছটা কাৰণ আমাৰ পৰীক্ষাৰ আগত ইমান ওচৰ চাপি পৰীক্ষা ইমান ওচৰ চাপি যোৱাৰ পিছতো আমাৰ পঢ়িব মন নোযোৱাৰ সেই ছটা কাৰণ মই আজি পলোঁ তোমালোকক সেই ছটা কাৰণৰ কোনকেইটা কাৰণ তোমালোকৰ হৈছে সেইকেইটা তোমালোকে কমেণ্ট বক্সত জনাবা কোনটো কিমান নম্বৰ কাৰণটো তোমালোকে ভুগি আছা কিমান নম্বৰ কাৰণটোৰ কাৰণে তোমালোকে পঢ়িবলৈ মন যোৱা নাই সেইটো কাৰণ তোমালোকে কমেণ্ট বক্সত জনাবা আৰু কেনে পালা ভিডিঅ'টো সেইটো জনাবলৈ নাপাহৰিবা আৰু ইতিমধ্যে আমাৰ তৰফৰ পৰা চাৰিখনকৈ ই বুক প্ৰস্তুত কৰা হৈছে জেনেৰেল চাইন্স জেনেৰেল মেথছ ছ'চিয়েল চাইন্স আৰু ইংলিছৰ ত' কিদৰে পে' কৰিব লাগিব ইয়াৰ বাবে আৰু কিদৰে সেইখিনি ই বুকখিনি কালেক্ট কৰিব পাৰিবা গোটেইখিনি ডিটেইলছ তোমালোকে ডেছক্ৰিপশ্যনত পাই যাবা তাৰপৰা তোমালোকে কালেক্ট কৰিব পাৰা কিদৰে কালেক্ট কৰিব লাগে কম জানি পেলাই ত' কেনে পালে ভিডিঅ'টো কমেণ্ট বক্সত জনাবা আজি ভিডিঅ'টো ইয়াতে শেষ কৰিলোঁ কি পোৱাচিং ইউ কেনাৰ